নমস্কাৰ, কথা পাতো আহক। এই শীতললৈ আপোনালোক আটাইকে মই অৰ্চনা বৰঠাকুৰে আদৰণি জনাইছো। আশা কৰো আপোনালোক আটাই কুশলে আছে। যিমানে বেয়া সময় নহওক কিয়, সকলো সময় যিহেতু পাৰ হৈ যায়, বেয়া সময়ো পাৰ হৈ যাব। কিন্তু বেয়া সময়ক আমি কি দিব পাৰো? আমি সময়খিনি ধুনীয়াকৈ সজাই পৰাই আকৌ সময়কে উভতাই দিব পাৰো। আৰু সেইকাৰণে আচলতে এই কথা পাতো আহক এই শীতানটোৰ জন্ম দিলো আৰু আগবঢ়াই নি আছো। বিভিন্ন ক্ষেত্ৰৰ বিভিন্নজনৰ সৈতে কথা পাতিছো। আজি মই মোৰ স্ক্ৰীণখন ভগাই লৈছো মোৰ অতিকে প্ৰিয় বান্ধৱী আৰু আচলতে কিছু কিছু ক্ষেত্ৰত যিসকল ব্যক্তিয়ে ব্যতিক্ৰমী কিছুমান পদক্ষেপ লৈছে, ব্যতিক্ৰমী ধৰণেৰে জীৱনক সজাইছে, তেখেতসকলৰ ভিতৰতো মই মোৰ এই প্ৰিয় বান্ধৱীক ভাবো। তেখেত হৈছে এগৰাকী কণ্টেণ্ট ক্ৰিয়েটৰ আৰু ব্লগাৰ। ব্লগিঙৰ ক্ষেত্ৰখনত তেখেতে কেৱল নিজৰ কাৰণেই নহয় অন্য দহজনকো যথেষ্ট পৰিমাণে উৎসাহিত কৰিছে। আৰু আচলতে ব্লগ বা ব্লগিংনো কি, এই বিষয়ে বহুতখিনি কথা জনাই বুজাই মানুহক আজি তেখেতে সমৃদ্ধ কৰিছে, সহায় কৰিছে। পুষ্পাঞ্জলি দাস দত্ত আজি মোৰ সৈতে আছে। পুষ্পাঞ্জলি, আদৰণি জনাইছো। ধন্যবাদ। কেনে আছা? জীৱনটো ৰৈ গৈছে, কিন্তু আমি ৰৈ যোৱা নাই, একে নিজকে আগবঢ়াই লৈ গৈছো, গতিকে চলি আছো। বৰ্তমান কত আছা তুমি? বৰ্তমান মই আছো বৰপেটা। লকডাউনৰ আগে আগে বৰপেটা আহিছিলো, তাতে ৰৈ গলো, গতিকে মানে কাম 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 কামেই লাগে আমাক। কাৰ কাৰণে কাম কৰি আছো সেইটো বহুত সময় আমাৰ, আমি হয়তো পাহৰিয়ে যাওঁ, তথাপি আমাক কাম লাগিবই। আৰু এতিয়া চোৱা, পৰিস্থিতিয়ে আমাক এনেকুৱা কৰিলে যে তলা মাৰি একেবাৰে ঘৰৰ ভিতৰত সোমোৱাই থৈ দিলে। কি কবা বাৰু, এই পৰিস্থিতিটোক লৈ তোমাৰ কি ভাৱ হৈছে? কেতিয়াবা কাচিত আমি এনেকুৱা কেতিয়াও ভাবা নাই ন, এনেকুৱা সময়ৰ মুখামুখি হম। মানুহ হৈছে কেনেকুৱা, মানুহ অতীজৰ পৰাই সদায় সামাজিক প্ৰাণী, মানে সমাজ পাতি বসবাস কৰে, গতিকে সামাজিক প্ৰাণী হিচাপে যেতিয়া ঘৰৰ ভিতৰত আছো, কিছু মুহূৰ্তত বহুত ফ্ৰাষ্ট্ৰেচন আহে, ওলাই যাবলৈ মন যায়, গৈ পেলাই এপাক দিছো বা একাপ খাবলৈ গৈছো কৰবাত, সেনেকুৱা লাগে। কিন্তু মই খুব পজিটিভ, সদায় মই জীৱনটো পজিটিভ লৈ আহিছো, লকডাউনটোকো মই পজিটিভলি লৈছো। মানে এটা উদাহৰণ দিছো, মোৰ হাজবেণ্ড ৱাইল্ড লাইফ বায়লজিষ্ট, তেওঁ মাহৰ 28 দিন বাহিৰত থাকে, কিন্তু লকডাউন বিয়াৰ আজি 10 বছৰ হব হ'ল, বিয়াৰ পিছত আমি এটে ষ্ট্ৰেট, মানে এই দুমাহ 50 দিন আমি একেলগে আছো। মোৰ কাৰণে সেইটো বহুত ডাঙৰ কথা, আমি বহুত কথা পাতিব লগা আছিলে, কথাবিলাক পাতিছো, বা ল'ৰাটোক মই দিব সদায় খোজো, কিন্তু সময়ৰ কাৰণে, সময়ৰ কাৰণেই ৰৈ যাওঁ, কিন্তু এতিয়া আমি ৰৈ আছো, সময় গৈ আছে, গতিকে ল'ৰাটোৰ লগত খেলিছো, ল'ৰাটোৰ লগত কথা পাতিছো, তাক বিভিন্ন বস্তু যিখিনি সদায় শিকাওঁ বুলি ভাবো, আমি দুয়ো মিলি, মই মাক হিচাপে শিকোৱা নহয়, আমি মাক আৰু দেউতাক একেলগে থাকি যিখিনি বস্তু শিকাবলগীয়া আছিলে আমি শিকাইছো, খুব পজিটিভ লৈছো। হয় মাজে মাজে খুব বেয়া লাগে, মানে এনেকুৱা লাগে, মানে হেঁচা মাৰি ধৰা যেন এটা অনুভৱ হয়, কিন্তু সেই হেঁচা মাৰি ধৰা অনুভৱ মানে গধুৰভাৱে পৰিব দিয়া নাই, মানে মনটো বেয়া লগাব দিয়া নাই, পজিটিভলি লৈ আছো, পজিটিভলি গোটেইখিনি কাম কৰি আছো, মোৰ সেইটোৱে অনুভৱ। হয়, খুব বুদ্ধিমত্তাৰে তুমি উত্তৰটো দিছা যে হয়, আমি ল'ৰাটো বা ছোৱালীজনীক আমি কিবা কিছু শিকাবলৈ বিচাৰো, কিবা কিছু আমাৰ জৰিয়তে তেওঁলোকলৈ দিব বিচাৰো, কিন্তু এনেকুৱা হয়গৈ যে দুয়োজন একে, এজনে সময় নাপাওঁ, দুয়োজন একেলগেতো আৰুৱে সময় পোৱা নাযায়, গতিকে তুমি এইখিনি সময়ৰ সঁচাকে খুব মানে সৎ ব্যৱহাৰ কৰিছা। দেউতা দেহা মানুহ প্ৰায় চাওঁ ভিডিঅ'বিলাক, সাধুকথা হওক বা বিভিন্ন চৰাই চৰাই চিনোৱা হওক, চৰাইৰ বিষয়ে কৰিছা ভিডিঅ', ভাল লাগিছে সেইবিলাকে। আচলতে যে মই প্ৰথমে কৈছো যে সময়ে আমাৰ লগত কিবা এটা কৰোঁ বুলি লৈছে, আমি ওলোটাই সময়কে ধুনীয়া কৰি থৈ দিব পাৰোঁ আৰু সেইটোৱে কৰিবলৈ চেষ্টা কৰিছো। কিন্তু তাৰ পিছতো তুমি যিটো কথা কলা যে বুকুত হেঁচা মাৰি ধৰা বা এনেকুৱা ধৰণৰ কথাবিলাক,
মই শেহতীয়া এটা এটা ৰিপৰ্ট পঢ়িছিলোঁ যে COVID-19 মানুহৰ লগত যিমান ক্ষতি কৰিছে, কিন্তু তাৰ তুলনাত সমগ্ৰ পৃথিৱীত মানুহৰ মানসিক স্বাস্থ্যৰ সাংঘাতিক অৱনতি ঘটিছে। মানে এইটো এটা অতি চিন্তনীয় বিষয়। এই কথাটো তুমি কি ক'বা বাৰু, তুমি কেনেকে ভাবিছা? মানসিক স্বাস্থ্যটো সম্পূৰ্ণৰূপে আমাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে, মই তেনেকে ভাবো। হয় পৰিৱেশ কাৰক হ'ব পাৰে, কিন্তু আমি মানসিক ভাৱে, আমি যেনেকে শৰীৰটো ভালে ৰাখিবলৈ খাদ্য খাওঁ, আমি মানে ডায়েট, ভাল ডায়েট আমি ফ'ল' কৰোঁ, আমি ব্যায়াম কৰোঁ, বা আমি নিজৰ দেহটোৰ কাৰণে যিখিনি কথা চিন্তা কৰোঁ, আমি বিভিন্ন সময়ত আমাৰ মনটোৰ বিষয়ে সেইটো কথা চিন্তা নকৰোঁ। কিন্তু মই ভাবো যে স্বাস্থ্যটো আমাৰ ওপৰতে মানে নিৰ্ভৰ কৰে। এনেকুৱা হৈছে যে এতিয়া সকলোবিলাক ঘৰত আছে, মই মোৰ কথাটো কৈছো, যেতিয়া তেনেকুৱা ডিপ্ৰেছ টাইপ ফিল হয় মই কি কৰো, মই এখন কিতাপ পঢ়ো, মই অকণ ওলাই গৈ পেলাই বাৰান্দাতে বহিলো, বা সিদিনাখন মই অকলে জোনাকতে বহি থাকিলো, তো তেনেকুৱাকে কৰিছো তাৰমানে নিজৰ মনক মানে সদায় দৌৰো। সেই ৰাতিপুৱা 5টা বজাৰ পৰা উঠাৰ পৰা ৰাতি 11টা 12টালৈকে আমাৰ জিৰণি নাই, অৱকাশ নাই, হয় নে নহয়? কিন্তু তাৰে মাজতো নিজৰ কাৰণে সময় উলিয়াইছো। সময়টো কেনেকে উলিয়াব, কেনেকে নিজৰ মানসিক খাদ্য যোগান ধৰিব, সেইটো টোটেলি নিজৰ ওপৰত ডিপেণ্ড কৰে। কাৰণ এতিয়া এনেকুৱা হৈছে, আমি অকলে নহয়, তুমি অকলে এইটো বস্তু মানে সন্মুখীন হোৱা নাই, বা ময়ো সন্মুখীন হোৱা নাই, মোৰ ল'ৰাটো হৈছে, তোমাৰ ল'ৰাটো হৈছে, আন পৃথিৱীত যিমান মানুহ আছে, এজন মানুহো বাদ নপৰে, সবেই এইটোৰ সন্মুখীন হৈ আছে। গতিকে আমি নিজে নিজক সময় দিব লাগিব। সময়টো আমাক কোনেও কেতিয়াও উলিয়াই নিদিয়ে। আমাৰ মানসিক অৱস্থা আমি নিজে যদি নাভাবো, তেতিয়া লোকে আমাক কেতিয়াও ভাবি দিব নোৱাৰে। গতিকে মই ভাবো, যিমানে ডিপ্ৰেশ্যন হওক, যিমানে কিয়া হওক, আমি যদি সেই আমাৰ মনক যদি খাদ্য যোগান ধৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ মানসিক স্বাস্থ্যটো ঠিকে থকাত মানে বহুতখিনি সহায় কৰে। হয়, তুমি ঠিকেই কৈছা পুষ্পাঞ্জলি, তুমি ঠিকেই কৈছা। কিন্তু কথাটো হৈছে, আমি অকণমান, এইটো নকওঁ যে আমি বহুত শিক্ষিত বা কিবা কথা, কিন্তু আমি অকণমান পৃথিৱীখন চাবলৈ শিকিছো, হয়তো আমি কিছুমান সমল আমাৰ জীৱনলৈ বাছি লৈছো, এইবিলাক কথাই আমাক সহায় কৰিছে। কিন্তু সেইগৰাকী মহিলাৰ কথা ভাবা, যিগৰাকীয়ে হয়তো এনেকুৱা ধৰণে জীৱনটো কেতিয়াও চোৱাই নাছিল, খুব এটা কি ক'ম, এইখিনি সময়ত সেইটো শব্দ, খুব এটা কনভেনশ্যনেল শৈলীত জীৱন জীয়াই আছিল, হঠাতে এনেকুৱা হৈছে যে তেওঁৰ ঘৰত, তেওঁৰ সকলো পৰিয়ালৰ সকলো মানুহ ঘৰত আছে, আৰু মহিলাগৰাকীৰ কামৰ তালিকাখন দিনক দিনে দীঘল হৈ হৈ গৈ আছে। তেওঁ হয়তো উশাহ ল'বলৈ সুৰুঙা পোৱা নাই, তেওঁ নিজৰ নিজাববীয়া যিটো মি টাইম বুলি ক'ব পাৰি, সেই সময়টো বিচাৰি উলিয়াব জনা নাই। তেওঁলোকৰ প্ৰতি তোমাৰ কি ক'ব লগা থাকিব পাৰে, কেনেকে ক'বা তেওঁলোকক, তেওঁলোকে কেনেকে সময় উলিয়াব? কাৰণ তোমাক মই এইকাৰণেই সুধিছো, তোমাৰ, তুমি কিছুমান খুব ধুনীয়া চিন্তা কৰা, মই ভাবো তোমাৰ চিন্তাটোৰ দ্বাৰা সেই সেইসকলো উপকৃত হ'ব। চোৱা, মই তিনিটা কথা ক'ম এই ক্ষেত্ৰত, সেই তেনেকুৱা এজনী মানুহ উদ্দেশ্যে। প্ৰথম কথাটো হ'ল, চবৰে ঘৰ তেতিয়া হৈ আছে, হয় কিছুমানৰ হয়তো সহায় কৰিছে বা সকলোৱে মিলি কামখিনি কৰিছে, কোনোবা কৰা নাই, হয়নে? তাৰে মাজতে উলিয়াম, আপুনি সদায় 6টা বজাত উঠে, এতিয়াৰ পৰা 5:30টাত উঠে, সেই যে আধা ঘণ্টা সময় আপুনি বেছিকৈ পালে, সেইখিনি নিজৰ সময়, নিজৰ প্ৰিয় কামখিনি কৰক, যিখিনি আপুনি মি টাইমত কৰি আহিছিলে, ল'ৰাটো স্কুল যোৱাৰ পিছত, বা মানুহটো অফিচ বা দোকানলৈ যোৱাৰ পিছত, আপুনি সেই ভাল লগাখিনি সময়খিনি যিখিনি কাম কৰিছিলে, ৰাতিপুৱা সোনকালে উঠি, বা যেতিয়া দিন শুব, নিয়মটো চবেই লয় ন, আমি সেই নুশুই পেলাই মানে কাম সেইখিনি কৰিব পাৰো, বা ৰাতি 10 মিনিট যদি আমি, কোনোবাৰ হ'ব পাৰে যে কোনোবাই ফেচবুক কৰি ভাল পায়, আপুনি সেই আধা ঘণ্টা ফেচবুককে, একো কথা নাই, ফেচবুকত ইমান ধুনীয়া মানুহে গল্প পাঠ কৰি আছে, কবিতা পাঠ কৰি আছে, গল্প কবিতা উপন্যাস দি আছে, সেইবিলাকে পঢ়ক। মানে চব সকলোতকৈ ভাল পোৱা যিটো কাম, সেই কামটো আমি, মই যেনেকে কলো যে আমাৰ নিজৰ ওপৰত বহুত বেছি ডিপেণ্ড কৰে বস্তুটো, গোটেই 24 ঘণ্টাৰ পৰা অন্তত 10 মিনিট নিজলৈ আজৰি আনক, তেনেকেই নহওক। আৰু কথাখিনি যদি এনেকুৱা হৈছে যে তেওঁ অকণে আহৰি পোৱা নাই, 2 নম্বৰ কথা, তেতিয়াহ'লে খোলা খুলিকে কথা পাতক, সেইখিনি সাহস, আমি যিখিনি আমি বিবাহিতা মহিলা বা ছোৱালী, আমি সেইখিনি
আহক কৰিব লাগিব, কাৰণ এইখিনি সময়ত লাগিছে যে আপোনাৰ অকণো আহৰি নাই। হয় বাৰু পাকঘৰটোৰ পৰা আহৰি কাৰোৱে নাই, মোৰো নাই বাৰু, তাৰে মাজতে আমি মই কি কৰো, অন্তত 10 মিনিট বা 15 মিনিট মই মোৰ ভাল লগা কামটো কৰিমেই। সেইকাৰণে মই ৰাতিপুৱা সোনকালে উঠিছো, বা মোৰ যিখন ৰুটিন আছে মানে লকডাউনৰ আগৰ যিখন ৰুটিন সেইখন মই খেলি মেলি হবলৈ দিয়া নাই। বন্ধ বা অফিচ নাই বুলিয়েই, কলেজ নাই বুলিয়েই, বা স্কুল নাই বুলিয়েই মই যিখন ৰুটিন আগৰে পৰা কৰি আছো, 6টা বজাত যদি উঠিছিলো 6টা বজাতেই উঠি আছো। সেনেকে কৰিলে কি হয়, নিজৰ সময়খিনি সেই সময়খিনি আপোনাৰ অকণমান হলেও ওলাব। আৰু তৃতীয় এটা কথা মই কি ক'ব বিচাৰিছো, যদি এনেকুৱা লাগিছে যে সব ফালৰ পৰা মানে হেঁচা মাৰি ধৰিছে বা অকণো সঁহাৰি পোৱা নাই কাৰো পৰা, তেতিয়াহ'লে অন্তত গোসাঁই ঘৰত 5 মিনিট প্ৰাৰ্থনাকে কৰক। মই পাৰ্চনেলি বিশ্বাস কৰো যে প্ৰাৰ্থনাৰ শক্তি অপৰিসীম। আমি যাকেই উপাসনা কৰো বা আমি উপাসনা নকৰিলেও কোনোবা এটা শক্তিক যদি মানে বিশ্বাস কৰো বা মানো, তেওঁৰ ওচৰত সেই 5 মিনিট সময় চকুকে এটা বন্ধ কৰি তেওঁকে দিয়াওক। যদি আপোনাৰ প্ৰাৰ্থনাত যাবলৈ আপুনি মনে মনে সেই 5 মিনিট গোসাঁই ঘৰতে বহক, ট্ৰাষ্ট মি গোসাঁই ঘৰত কোনেও দিগদাৰ দিবলৈ নাই। গতিকে সেই 5 বা সেই 10 মিনিট নিজক সময় দিয়ক, চিন্তা কৰক, যিকোনো কৰক, একো যদি কৰিবলৈ নাই মনে মনে বহক, কিন্তু সেই সেই অকণমান সময় নিজলৈ উলিয়াওক। আৰু এতিয়া ক'ব পাৰে যে মই প্ৰিভিলেজ এটা ছাইডত আছো এইটো ক'বলৈ হেৰি নাহে, কিন্তু ময়ো বিয়া গাঁৱলেই হৈছো, গাঁৱলীয়া মহিলাসকলে কেনেকে কৰে সেইটো দেখিছো, তাৰে মাজতে সময়টো আমি উলিয়াব পাৰিব লাগিব। হয় আৰু নহয় এটা কথা কি হয় যে ব্যস্ত মানুহৰহে সময়ত ওলায়, ব্যস্ত যথাৰ্থতে যিসকল ব্যস্ত মানুহ তেওঁলোকে টাইম মেনেজমেণ্টটো খুব ভালকে জানে বুলিয়েই ভাবোঁ। আৰু এই ক্ষেত্ৰত তুমি মোক জানা যিখিনি সময় পাৰো কামৰ মাজত থাকিবলৈ ভাল পাওঁ, কিন্তু নিজৰ পৃথিৱীখন বৰ ধুনীয়াকে ৰাখিবলৈ চেষ্টা কৰিছো, সেইকাৰণে হয়তো এই কথা পাতো আহক আৰম্ভ কৰিছো যে আমি কথা পতাৰ বহুত প্ৰয়োজন আছে। মনৰ মাজত লৈ ফুৰা কথাবোৰ যদি আমি কাৰোবাৰ আগত ক'ব পাৰো তেতিয়াহ'লে মনৰ বুজাটো বহুত পাতল হৈ যায়, সেইকাৰণে আৰম্ভ কৰিছো। আৰু তুমি যিটো কথা ক'লা যে গোসাঁই ঘৰত প্ৰাৰ্থনা এটা কৰিলে, এইখিনি এইখিনি নিশ্চয় কৰিব পাৰে। আৰু নিজৰ ওচৰলৈ অন্তত অকণমান, ভৱেন্দ্ৰনাথ শইকীয়া এটা কথা কৈছিল, শইকীয়া ছাৰৰ সেই কথাটো মই মোৰ জীৱনত খুব গুৰুত্ব সহকাৰে পালন কৰি আহিছো যে 15 মিনিট সময় অন্তত নিজক দিয়ক প্ৰতিদিনৰ। যিগৰাকী মহিলা এতিয়া খুব বেছি বিপদত পৰিছে যে উশাহ নোপোৱা হৈছে, আচলতে বহুত আগৰ পৰা তেখেতে হয়তো নিজৰ প্ৰতি অকণমান অৱমাননা কৰি আছিল নেকি, তুমি কি কোৱা বাৰু? মই সেইটোৱে মই কৈছোৱেই, আমি যদি নিজে নিজক নাচাওঁ, আমি এটা ফেমিলি এটা কৰি আছো, আমি বিবাহিতা মহিলা, আমাৰ দায়িত্ব সদায় বেছি, তাতে আকৌ আমি মাক, মাকৰ কাৰণে ল'ৰা ছোৱালীক সময় যদি নিজৰ কাৰণে সময় নোহোৱা হয়, কিন্তু সেইটোৱে মই যে ছাৰৰ ময়ো সেইটো কথাই ফলো কৰো, 15 মিনিট 30 ঘণ্টা 24টা ঘণ্টাৰ 15 মিনিট মই মোক দিমেই, সেইটো মই নিজে নিজক কথা দিয়া আছে আজি বহুত বছৰ হ'ল। কিন্তু আৰু মই কম্প্ৰমাইজ কেতিয়াও নকৰো, য'তেই থাকো মই গাঁৱৰ ঘৰত থাকো বা গুৱাহাটীত থাকো বা এতিয়া বৰপেটাত আছো, মই সেই 15টা মিনিট মই নিজে নিজক দিওঁ। হয় এইখিনি লাগিব, এইখিনি দৃঢ়তা সকলোৰে মাজত থাকিব লাগিব। আৰু মই আশা কৰিম যিসকলে শুনি আছে বা চাই আছে তেখেতসকলেও আজিৰ পৰা অন্তত নিজৰ প্ৰতি এইখিনি সচেতনতা ৰাখিব, কাৰণ আমাৰ সকলোৰে এটা নিজস্ব স্থিতি আছে যিটোক ইণ্ডিভিজুৱেল এক্সিষ্টেঞ্চ বুলি ক'ব পাৰি। সেই নিজস্ব স্থিতিটোক অন্তত আমিয়ে যদি সন্মান নকৰোঁ, আমিয়ে যদি মৰম নকৰোঁ, আমিয়ে যদি যতন নলওঁ, বেলেগে যতন লৈ ঠিক ঠাক কৰিব বুলি আমি ভাবিব সঁচাকৈ নোৱাৰোঁ। পুষ্পাঞ্জলি, তুমি বিশেষকৈ মই ব্লগিঙৰ ক্ষেত্ৰখনৰ কথা পাতিব বিচাৰিছো, কাৰণ অসমত ফেচবুক হওক বিভিন্ন ধৰণে ছ'চিয়েল মিডিয়া ব্যৱহাৰ মানুহে যথেষ্ট পৰিমাণে কৰে, অসম বুলিয়েই নহয়, এতিয়া এনেকুৱা এটা পৰিৱেশ আহিয়ে গৈছে, একো হয়তো নাই কিন্তু ফেচবুক ব্যৱহাৰ কৰিব পৰাকৈ এণ্ড্ৰইড মোবাইল এটা সকলোৰে হাতত আছে, কিন্তু তোমাৰ যিটো পৰিচয় মই ব্লগাৰ হিচাপে ক'লো বা ব্লগিঙক তুমি এটা সুকীয়া মাত্ৰা দিছা, কেতিয়াৰ পৰা তুমি জড়িত হৈছা বাৰু এই এই ক্ষেত্ৰখনত? সেইখিনি ক'বলৈ বহুত পাঠনি মেলিব লাগিব, তথাপিও কৈছো, মই পঢ়ি খুব ভাল পাইছিলো, মোৰ যিখিনি স্কুলৰ বান্ধৱী তাহাঁতি মানে সদায় কয় তই আমাতকে কিতাপক বেছি ভাল পাওঁ, বা এতিয়া চবেই কয় ঘৰত যে মই কিতাপ মানে উঠিলে মই মোৰ কিবা হৈ যায়, মানে মই ৰাতি শোৱাৰ কিতাপ
নকৰিলে মোৰ দুপৰি নাই, সেইটো এডিক্টেড কয়, মোৰ সেই এডিকশ্যনটো কিতাপৰ লগত আছে। গতিকে যেতিয়া মানে মই কলেজত জইন কৰিলো, কলেজত জইন কৰাৰ পিছত সদায় ক্লাছলৈ যাওঁ, সেই কৰোঁ, কিন্তু সেই ক্ৰিয়েটিভ আউটলেট এটা মই সদায় বিচাৰি ফুৰিছিলো। কিন্তু কি কাৰণতে মই কওঁ, বা চাকৰি মানে সেই ছেটিছফেকশ্যন যিটো নাই। ছেকেণ্ড কথাটো হ'ল যে মোৰ মই কৈছোৱে মোৰ হাজবেণ্ডৰ চাকৰি তেনেকুৱা ৱাইল্ড লাইফ বায়'লজিষ্ট, তেওঁ বহুত বিজি থাকিব লাগে। গতিকে এনেকুৱা হ'ল ল'ৰাটো জন্মৰ পিছত তাক সময় দিবলে মই ঘৰত থাকিবলগীয়া। কিন্তু যেতিয়া বিয়া, সেই বিয়া হোৱাৰ পৰাই মোৰ মাত্ৰ এটাই আছিলে যে মই নিজৰ কাৰণে কিবা এটা কৰিব লাগিব। অকল চাকৰি পাইছো, বিয়া হৈছো, এইখিনিতো মই নিজকে শেষ কৰি দিব নোৱাৰো, এইখিনিয়ে মোৰ সীমা হ'ব নোৱাৰে, মই আৰু কৰিব লাগিব। তেতিয়া সেই 2011 চনত মোৰ প্ৰথম যিখন কিতাপ, সেই কিতাপখন মই লিখিব ষ্টাৰ্ট কৰিলো, জাপান এক কম্প্ৰিহেনচিভ জিঅ'গ্ৰাফি। সেইখন আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ জিঅ'গ্ৰাফি মেজৰত পঢ়ে ল'ৰা ছোৱালীয়ে। কিতাপখন ইমান ভাল লগা কথা, 2011 চনত তুমি কিতাপখন লিখিছা আৰু আজি সেই কিতাপখন পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত হৈছে, সঁচাকে বৰ ভাল লগা কথা। তাৰো আৰু দুখন আছে, এখন হৈছে USA এ কম্প্ৰিহেনচিভ জিঅ'গ্ৰাফি আৰু নৰ্থ ইষ্ট ইণ্ডিয়া এখন আছে। এই তিনিওখনে গুৱাহাটী ইউনিভাৰ্চিটিৰ জিঅ'গ্ৰাফিৰ মেজৰৰ ল'ৰা ছোৱালী পঢ়ে। 4 নম্বৰখন লিখি আছে, এতিয়া এইটো বছৰতে ওলাব বুলি ভাবিছো আৰু নাজানো কি হয়। কিন্তু কিতাপখন লিখি থাকোঁতে মোৰ এনেকুৱা লাগিল, মইচোন মই যদি কিতাপ পঢ়িব পাৰোঁ, মই যদি কিতাপ এখন লিখিব পাৰোঁ, মইচোন বেলেগ কিবা কিবিও লিখিব পাৰোঁ। গতিকে তেতিয়া মোৰ এণ্ড্ৰইড মোবাইল নাছিলে, লেপটপ এটা আছিলে। তো লেপটপতে অনলাইন পাঠাৰ সার্চ কৰিলো যে মই কেনেকে আৰু বেছিকে লিখিব, পেপাৰত কেনেকে লিখিব তেতিয়া মই নাজানিছিলো, যে পেপাৰত এনেকে লিখা পঠিয়ালে তাতেও কেনেকে প্ৰকাশ হয়, বহুত পিছত শিকিছো সেইবিলাক কথা। তেতিয়া এটাই বস্তু দেখিলো যে মানুহে ব্লগ খোলে, তো সেই 2011 চনত প্ৰথম ব্লগ এটা খুলিলো। বহুত মানে 2011 চনত ব্লগ একেবাৰে নতুন কথা এটা নহয় আমাৰ অসমৰ কাৰণে। তেতিয়া ব্লগ বুলি ক'লে সঁচা কথা ক'বলৈ গ'লে মানুহে বুজি নাপায়, হবি বুলি ক'লে মই বুজাব লাগিব প্ৰথমতে যে এনেকে অনলাইন লিখা মেলা কৰিব পাৰে। তেতিয়া হয়তো অসমৰ 20% মানুহৰ হাততহে এণ্ড্ৰইড মোবাইল এটা আছে সেইখিনি সময়ত, গতিকে গোটেই লিখা মেলাখিনি আছে চব লেপটপ বা কম্পিউটাৰৰ পৰাই হৈছিলে। 2013 চনত মই ডিচাইড কৰিলো যে মই ব্লগিং কৰি মই ইমান ভাল লাগিছে, ইমান বাহিৰৰ দেশৰ মানুহে পঢ়ে। মানে ব্লগৰ এটা কি ভাল লগা মোৰ দিশ যে আমাৰ লিখাটো আমাৰ নিজৰ জেগাতে কনফাইন হৈ নাথাকে, সীমাবদ্ধতা নাই। মোৰ মানুহেও পঢ়িব পাৰে, আমেৰিকাৰ কোনোবাই পঢ়িব পাৰে, বা সুদূৰ নিউজিলেণ্ডৰো কোনোবাই পঢ়িব পাৰে। গতিকে সেই যদি এটা নিচা মানে সোমাল যে ব্লগটোৰ জৰিয়তে দেশ বিদেশৰ মানুহ লগ পোৱা, তেওঁৰ লগত কথা পতা, এটা ক্ৰিয়েটিভ যিটো মানে লাভ ফৰ বুকছ, মানে কিতাপৰ প্ৰেম, যিটো তাৰে মাজতে ল'ৰাটো আহিল। ল'ৰাটো অহাৰ আগে আগে মই প্ৰফেচনেল ব্লগিঙৰ পৰা আহিছো 2013 চনত মই মোৰ নিজৰ ডোমেইন হোষ্টিং কিনিছো, বা টেকনিকেল ব্লগিং যিটো সেইটো শিকিব আৰম্ভ কৰিছো যে এনেকে ব্লগিং কৰিব লাগে। অকমান ৰখাইছো তোমাক মই, তুমি তোমাক এইখিনি সময়ত কোনে বাৰু বেছিকৈ প্ৰভাৱিত কৰে, মানে এইটো কাৰণে সুধিছো যে একেবাৰে নতুন এটা কথা, সন্মুখত কাক দেখিছিলা তুমি, কাৰ পৰা অকমান এইটো ক্ষেত্ৰত অনুপ্ৰেৰণা পাইছিলা? বাৰু অনুপ্ৰেৰণা সদায় মোক মোৰ হাজবেণ্ডে দি আহিছে, তেওঁ আকৌ মোতকেও আগৰ ব্লগাৰ, তেওঁ এটা মানে পাৰ্চনেল ব্লগ এটা আছিলে, তেওঁ তাত মানস নাৰ্চাৰী লিখে, এতিয়াও আছে সেইটো। তেওঁ সদায় অনুপ্ৰেৰণা দিয়ে কৰা, মই আছো, চাকৰি এৰিব খুজিছা, কিন্তু এইখিনি কাম খুজিছা, তুমি কৰা। সেই অনুপ্ৰেৰণাটো মোৰ কাৰণে বহুত ডাঙৰ কথা আছিলে। তাৰ বাহিৰেও হৰ্ষ আগৰৱাল বুলি এজন ব্লগাৰ এজন আছে, তেওঁ দিল্লীৰ হয়। হৰ্ষ আগৰৱালে সেই 2013-14 চনতে মানে কোটি টকা ইনকাম কৰে ব্লগৰ পৰা, মানে তেওঁ 10 লাখ টকা মাহৰ ইনকাম কৰে ব্লগৰ পৰা।
মানে আচৰিত কেনেকে দহৰ পৰা 10 লাখ টকা ইনকাম কৰিব পাৰে। তেওঁ ইঞ্জিনিয়াৰ আছিলে, কম্পিউটাৰ ইঞ্জিনিয়াৰ, তো তেনেকুৱা বিষয়ৰ ওপৰত প্ৰথমতে লিখিছিলে বা তেওঁ ছফ্টৱেৰবিলাকৰ বিষয়ে লিখে বা ব্লগিঙৰ যিটো টেকনিকেল পাৰ্ট, টেকনিকেল পাৰ্টটোৰ বিষয়ে লিখে। মই তেতিয়া ভাবো মই ভাই ইঞ্জিনিয়াৰ নহয়, মই ইমান টকা কেনেকৈ ইনকাম কৰিব পাৰোঁ। তো সেই মেণ্টেল ব্লক এটা আছিলে যে মই নোৱাৰিম, কিন্তু লাহে লাহে দেখিলো যে ময়ো পাৰোঁচোন, ময়ো কৰিব পাৰোঁচোন। আৰু সেই 2011 চনৰ পৰা 2015 চনলৈকে পৰিক্ৰমা, যিটো সেই ট্ৰায়েল এণ্ড এৰৰটো বাৰে বাৰে কাষাই, বাৰে বাৰে পৰি আকৌ উঠি আকৌ এনেকুৱা এনেকুৱা দিনো গৈছে, মই গোটেই ব্লকটো ডিলিট হৈ গৈছে, মই আকৌ আকৌ নতুনকৈ ক'ৰবাত টিপিলে কিবা এটা হৈছে। তো সেই গোটেইখিনিৰ মাজত যিখিনি শিকিলোঁ, 2016 চনত মই টোটেলি ডিটাৰমাইণ্ড যে অকল মই কৰিলে নহ'ব, মোক এটা কমিউনিটি লাগিব। আৰু সেই 11 চনৰ পৰা মই এটা বস্তু খুব মানে মন কৰিছোঁ, বাহিৰৰ ব্লগাৰ হওক, বাহিৰৰ মানে আমাৰ দেশৰ বাহিৰৰ ব্লগাৰে হওক বা আমাৰ ভাৰতৰ ব্লগাৰে হওক, ব্লগিং কমিউনিটি সাপোৰ্টিভ। তুমি নতুনকৈ ব্লগ আৰম্ভ কৰিছা, মানুহখিনি তোমাক ইমান ৱাৰ্ম এটা ৱেলকাম কৰে বা তোমাৰ হাতত শিকায় বা গোটেই, তুমি যদি ভাবিছা যে মই এইটো বস্তু পৰা নাই, তুমি যদি কোনোবাক এটা মেছেজ কৰি সোধা মইচোন এইখিনি পৰা নাই, মই কেনেকে কৰিম, ইমান ইমান ধুনীয়াকৈ বুজাই তেওঁলোকে বা ইমান ছাপৰ্টিভ আছিলে, তেতিয়াই মই ভাবিছিলো যে নহয় আমাৰ অসমতো তেনেকুৱা এটা পৰিৱেশ এটা গঢ়িব লাগিব। ব্লগিং যিটো কোচিং মোৰ অনলাইন ষ্টাৰ্টআপ আছে, সেইটো মই আৰম্ভ কৰিলো যে মই ব্লগিং শিকাম, পইচা লৈও শিকাম, পইচা নোলোৱাকেও শিকাম। পইচা কিয় লৈ শিকাম, কাৰণ ময়ো বহুত কষ্ট খাই পেলাই শিকিম, যিটো টেকনিকেল বস্তু সেই বস্তুখিনি মই সদায় ফ্ৰীত দিম, মই এতিয়াও ফ্ৰীতে শিকাওঁ চবকে। কিন্তু কিছুমান বস্তু থাকে যিখিনি মই সদায় পেইডত দিম, কাৰণ কি হয়, তুমি যেতিয়া ফ্ৰীত দিয়া নহয় আৰু সেইটো বস্তুৰ ভেলু নাই, মূল্যটো ইমান নুবুজে আচলতে, যেতিয়া তাত এটা পইচাৰ কথা আহি পৰে তেতিয়া মানুহে বস্তুটো ল'বলৈও ভাল পায় আৰু সেইখিনিক মূল্য দি নিজে সেই বস্তুটো এপ্লাই কৰিবলৈও আৰম্ভ কৰে। মানে এটা মাইণ্ডছেট থাকে ন যে ইমান টকা দি পেলাই মই এইটো কৰিছো, গতিকে মই এইখিনি এপ্লাই কৰিব লাগিব। তুমি যেতিয়া ফ্ৰীত বস্তুটো শিকা, তুমি থাকে হ'ব মই কৰিম, তো সেইকাৰণে একচুৱেলি পেইড চাৰ্ভিচ আছে, এইটোৱে বিচাৰো। এটা কথা যদি এইখিনি সুধো, যদিহে তুমি ক'বলৈ অসুবিধা নোপোৱা, আৰু মই ভাবো যিসকলে নতুনকে ব্লগিং আৰম্ভ কৰিছে বা নিজৰ নিজাকে এটা ব্লগ খুলিছে, তেওঁলোকো উৎসাহিত হ'ব। আমাৰ মানুহে কয় যে লিখি মেলিনো অসমত কি টকা উপাৰ্জন কৰিব পাৰে, সদায় বেলেগ এটা বৃত্তিৰ প্ৰয়োজন হ'বই, এনেকুৱা এটা চিন্তা এটা আছে। এইটো সুধিব আচলতে নালাগে, কিন্তু তথাপি যদি এটা আনুমানিক এটা তুমি কোৱা যে তুমি তোমাৰ ব্লগিঙৰ জৰিয়তে আৰ্থিকভাৱে তুমি কেনেকৈ উপকৃত হৈছা? লিখা মেলা কৰি পেলাই পইচা ইনকাম কৰিব নোৱাৰে, সেইটো মানে সেইটো যিটো মিথ আছিলে, সেইটো যিটো ধাৰণা, মই ভাবো মই মোৰ জীৱনত সেইটো মিছা বুলি অলৰেডি প্ৰতিপন্ন কৰিছো যে প্ৰুভড, লিখি মেলিও মানুহে টকা ইনকাম কৰিব পাৰে। আৰু সকলোকে ডাঙৰ কথাটো কৈছে যে কলেজত চাকৰি কৰি থাকিলে হয়তো ইমানখিনি নহ'লহেঁতেন, গতিকে দৰ্শকে নিজে অনুমান কৰি লওক, মই মোৰ ফালৰ পৰা একো নকওঁ কাৰণ মই ঠিকেই অনুমান কৰিছোগে। আৰু এইটোৱে আচলতে মানুহৰ নিজৰ মাজত সেই দৃঢ়তাটোৰ খুব প্ৰয়োজন। 13 চনৰ পৰা 15 চনলৈকে সংগ্ৰাম কৰিছা আৰু যিটো কথা কৈছা যে গোটেইটোৱে লেখাটোৱে গুচি গৈছে আকৌ লিখিছা, মানুহৰ মাজত সেইটো থাকিব লাগিব যে হাৰি হাৰিও জিকিবৰ কাৰণে যিটো হেঁপাহ, আৰু আজি তুমি সেইটোৱেই কৰি দেখুৱাইছা। তাৰপিছত আহিলে তুমি বহুতক মটিভেট কৰিছা ব্লগিঙৰ কাৰণে, মই বহুতকে ব্যক্তিগতভাৱেও জানো তুমি কৰিছা, এই প্ৰক্ৰিয়াটোত তোমাৰ অসুবিধা কোনবোৰ ক্ষেত্ৰত বেছিকৈ পাইছা বাৰু? মই অনেষ্টলি কথা, বহুত মোৰ ইনবক্সত ফেচবুক মানে মেছেঞ্জাৰত আৰু সদায় 3-4টা কুৱেৰি আহে যে বা মই ব্লগিং কৰিব বিচাৰোঁ, কিন্তু তাৰে পিছ মুহূৰ্ততে অহা প্ৰশ্নটো হৈছে
মই ইনকাম কেনেকে কৰিম। হয় বাৰু, ঠিক আছে, ব্লগৰ পৰা ইনকাম হয়, মই নিজে উদাহৰণ, মই ব্লগিঙেই মোৰ পেচা, ব্লগিঙেই মোৰ নিচা। কিন্তু প্ৰথম অৱস্থাত ব্লগিংটো এনেকুৱা বস্তু যে খেতিৰ নিচিনা, মানে তুমি বীজটো দিবা, বীজটো ৰুবা, তাৰপিছত তুমি সাৰ পানী যোগাবা, তুমি তাতে যত্ন কৰিবা, সময় দিবা, তেতিয়াহে তোমাৰ গৈ পেলাই সেই বীজটোৰ পৰা গৈ ধানৰ গছ হ'ব। ব্লগিংটো তেনেকুৱা, আৰু আমাৰ বহুত ল'ৰা ছোৱালীয়ে সেইটো বস্তু বুজি নাপায়। মানে এনেকুৱা হয় যে আমিচোন আপোনাৰ পৰা এইখিনি শিকিলো, মই কিয় ইনকাম কৰা নাই, মই ব্লগিঙৰ পৰা ইনকাম কৰিবলৈ যদি মই 2011 চনৰ পৰা ধৰো, মোৰ ব্লগিঙৰ পৰা ইনকাম কৰিবলৈ 5 বছৰ লাগিছে, মানে 5 বছৰ লাগি গৈছে। সেই 5 বছৰত মই 1 টকাও ইনকাম কৰা নাই, কিন্তু মই এৰি দিয়া নাই বস্তুটো। গতিকে আৰু এটা কথা চবেই কয় যে অসমীয়া ব্লগত পইচা নাই, অসমীয়াত ব্লগিং কৰিলে পইচা নাহে। কথাটো এনেকুৱা যে ব্লগিং, আমি হয় ঠিক আছে, ব্লগিং দেখিবলৈ বহুত গ্লেমাৰাচ, বহুত গ্লেমাৰাচ, দেখি ভাল লাগে, ব্লগাৰ বুলি নিজকে ক'বলৈও ভাল লাগে। কিন্তু যিকোনো কেৰিয়াৰৰ দৰেই ব্লগিংনো কি আচলতে, আমি সেইটো বস্তু বুজি ল'ব লাগিব। ব্লগ কিয় ষ্টাৰ্ট হৈছিলে, ব্লগৰ সৃষ্টি কিয় হ'ল, ব্লগৰ সৃষ্টি ফিকশ্যন শ্বেয়াৰ কৰিবলৈ হোৱা নাছিলে। যদি মই মানে টু দি পইণ্ট বা ডাইৰেক্টলি যদি কথাটো কওঁ, গল্প কবিতা লিখিবলৈ বা সেই কৰিবলৈ ব্লগৰ ষ্টাৰ্ট হোৱা নাছিলে। 2008 চনৰ পৰা ব্লগিং এটা ফুল ফ্লেজেড কেৰিয়াৰ হিচাপে পৰিগণিত হৈ আহিছে। ব্লগিং হৈছে অপিনিয়ন শ্বেয়াৰিং প্লেটফৰ্ম। তোমাৰ কিবা এটা বস্তু লৈ তোমাৰ অপিনিয়ন এটা আছে, বা তুমি কিবা এটা বস্তু ইউজ কৰি পেলাই তুমি ভাল পাইছা, তুমি সেইটো বস্তু মানুহৰ লগত শ্বেয়াৰ কৰিব বিচাৰা। ব্লগিং ফেচবুক নহাৰ পৰাই আছে, আৰু যদি ফেচবুক কাইলৈ বন্ধ হৈ যায় তথাপিও ব্লগিং থাকিব, যেতিয়ালৈকে ইণ্টাৰনেট থাকিব। গতিকে ব্লগিংটো কেনেকুৱা এটা অপিনিয়ন শ্বেয়াৰিং বা নলেজ শ্বেয়াৰিং প্লেটফৰ্ম, তাত মানুহে নলেজ বিচাৰে। কোনেও তোমাৰ গুগলত টাইপ কৰি পেলাই গল্প পঢ়িবলৈ নাহে। সেইকাৰণে কি হয়, বহুত মানুহে গুগল এডছেন্স এপ্ৰুভ হয়, তেওঁলোকৰ এড লগায়, কিন্তু তেওঁলোকৰ পইচা ইনকাম নহয়। কিয় নহয়, কাৰণ ব্লগৰ জন্মই নলেজ বা ইনফৰমেশ্যন শ্বেয়াৰ কৰিবলৈ। মানুহে চাৰ্চ ইঞ্জিনত কিবা এটা বস্তু বিচাৰিছে, তোমাৰ যদি ব্লগটোত সেই ইনফৰমেশ্যনটো আছে, কি কৰিব, তোমাৰ ব্লগৰ লিংকটো দিব, সেই মানুহজনে তোমাৰ লিংক পঢ়িব, তোমাৰ ব্লগটো পঢ়িব। তোমাৰ যদি ব্লগত এড লগোৱা আছে, তেতিয়াহ'লে সেই যে মানুহজন আহিল, তেওঁ যে পঢ়িলে অলপ সময়, তাৰ কাৰণে তুমি পইচা পাবা। দ্বিতীয় কথাটো হৈছে কেনেকুৱা, এই পইচা পোৱা ফেক্টৰটো বহুত বহুতটা কাৰকৰ ওপৰত ডিপেণ্ড কৰে। মোৰ ব্লগ বহুত মানুহে পঢ়ে, কিন্তু মোৰ ব্লগত এটাও এড নাই। মই ভাবো যে এড থাকিলে মানে ব্লগটো দেখিবলৈ মই বেয়া দেখো, মানে যিটো ৰিডাৰ, যিটো ইউজাৰ মানে এক্সপিৰিয়েঞ্চ, সেইটো বেয়া হৈ যোৱা যেন মোৰ লাগে। থাৰ্ড কথাটো হৈছে ব্লগিঙত আৰু এটা বস্তু মই কি পাওঁ, যে আমি ইমান দিন ধৰি ব্লগিং কৰিছো, কিয় আমাৰ ব্লগটো কোনেও নপঢ়ে। ত আমি সেই বস্তুটো কৰিব লাগিব। ফেচবুকত বহুত মানুহ আছে, ফেচবুকত শ্বেয়াৰ কৰি পেলাই থৈ দিয়ে। ব্লগিংটো কণ্টিনিউয়াছ প্ৰমোশ্যন। তুমি যদি মোৰ ফেচবুকৰ টাইম লাইনটো চোৱা, মই মোৰ ইউটিউব ভিডিঅ'তে হওক বা মোৰ ব্লগিং হওক, মই কণ্টিনিউয়াছলি প্ৰমোট কৰি থাকো। সেইটো বস্তু বহুত বহুত বেছি ইম্পৰ্টেণ্ট, সেইটো এটা কথা। আৰু ছেকেণ্ড কথাটো হৈছে, মই যিটো ক'লো যে ব্লগিঙত সময় লাগে, বহুত সময় লাগে, এটা বুকুতে কলটো নপঢ়ে। মানে কিছুমানে হ'ব পাৰে যে ব্লগাৰ আছে ভাৰতৰ বাহিৰতো, এনেকুৱা পোষ্ট লিখে, হাউ আই আৰ্ণ $10,000 in 6 months। ত আমি সেইটো বস্তু মানে মানি ল'ব লাগিব, সেই ব্লগটোৰ পিছত এটা ডাঙৰ বিজনেছ আছে। ব্লগটো মাত্ৰ তেওঁলোকৰ এটা মানে কি কওঁ, ব্ৰেণ্ড এম্বেচাডৰ টাইপ মানে। সেই 10,000 ব্লগাৰজনীৰ পিছফালে ডাঙৰ টীম আছে, সেইকাৰণেহে প্ৰথমটো মাহৰ 10,000 ইনকাম কৰি আহিছে। আৰু এটা কথা কওঁ, তুমি মোক এই প্লেটফৰ্মটো দিছা, মই এইখিনি কথা ক'বলৈ বহুত দিন ধৰি আছিলো। বিশেষকে আমাৰ অসমীয়া ভাষাত যিখিনি মানুহে ব্লগিং কৰে, আপোনালোকে গল্প কবিতাও দিয়ক, কিন্তু তাৰ লগতে প্ৰবন্ধও লিখক। আৰু যেতিয়া প্ৰবন্ধ লিখিব, এটা যিটো ব্লগৰ হেডলাইন, হেডলাইনটো অসমীয়াত লিখাৰ লগতে ইংৰাজীতো লিখিব, তেতিয়াহে মানুহে, অসমীয়া মানুহে যদি বিচাৰে, কাৰণ আমি অসমীয়াত গুগলত চাৰ্চ নকৰোঁ, আমি ইংলিছত কৰোঁ,
ইংলিছৰ যদি এটা লাইনো থাকে আৰু যদি সেইটো টপিকত দেখিছে যে অসমীয়া মানুহে চাৰ্চ কৰি আছে, এই পৃথিৱীত সকলো সম্ভৱ। ধৰি লোৱা মই এটা কথা, এটা উদাহৰণ দিছো, তুমি খেতি কৰি খুব ভাল পোৱা, হয়নে? তোমাৰ যিটো এখন বেলকনি গাৰ্ডেন আছে তোমাৰ, খুব ভাল পোৱা, তুমি ভাবিলা যে মই এই ইনফৰমেশ্যনটো ফেচবুকৰ বাহিৰৰ ব্লগ এটাত শ্বেয়াৰ কৰো। গতিকে হাউ টু ষ্টাৰ্ট এ আৰ্গেনিক গাৰ্ডেনিং বুলি দিলেহে মানুহে তোমাৰ ব্লগটো গুগলত বিচাৰি পাব। তুমি যদি এনেকে লিখি দিয়া যে আৰ্বান গাৰ্ডেনিং কৰোৱা হওক, সেইটোও হব, সেইটোও চলিব। অসমীয়াত তুমি লিখিব খুজিছা, অসমীয়াতে লিখা, কিন্তু তাৰে মাজত এটা বা দুটা লাইন যদি সেই ইংলিছৰ মানুহখিনিৰ কাৰণে, যিখিনি মানুহে চাৰ্চ কৰে তেওঁলোকৰ কাৰণে ভাবি যদি দিয়া, তেতিয়াহ'লে সেই ব্লগটো গ্ৰ' হব, ব্লগটোৰ পৰা ইনকামো হব। ব্লগত কেতিয়াও মই এইটো লিখিছো, এইটো থৈছো, হৈ গ'ল, তেনেকে কেতিয়াও নহয়। এটা অনলাইন বিজনেস হিচাপেহে সদায় আমি সেইটো কনচিডাৰ কৰিব লাগিব। আমি সেইমতে কামবিলাক কৰি কৰি গৈ থাকিব লাগিব। মই বহুত ইমান বেছি দৰকাৰী কথাখিনি কৈছা আৰু মই নিজে শুনি যাওঁতে মোৰ খুব ভাল লাগিছে। আচলতে হয়, কেতিয়াবাই আৰম্ভ কৰি থোৱা মোৰ এটা ব্লগ আছে, কিন্তু কথাটো হৈছে কি, ইমান কিবা কিবি কাম আছে, তাৰ মাজত হয়তো মই অকণমান কম সময় পাইছো বা এনেকুৱা হ'ব পাৰে, কিন্তু তোমাৰ কথাখিনিয়ে বহুতক উপকৃত কৰিব। কাৰণ মই বহুতৰ মাজত দেখো এই কথাটো, ভাষাজনিত কথাটো আছে, তদুপৰি সেই পোনপটীয়াকৈ এইটোৱে কথা, কি পইচা পাম, এইবোৰ লিখি থাকি কি পইচা পাম, তাতকে পেপাৰত লিখিলে আৰ্টিকেল এটাৰ বিনিময়ত কিবা এটা টকা পাম, আমাৰ মানুহৰ এনেকুৱা ধৰণৰ চিন্তা হয়। কিন্তু মই ভাবো আজি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে তুমি যিকেইটা কথা ক'লা, আৰু এইটো হয়তো অতি উপযুক্ত সময়, এই লকডাউনৰ সময়খিনিত যিসকল মানুহে মোৰ একো পৰিচয় নাই, মোৰ একো কাম নাই, এনেকুৱা ধৰণে এটা মনৰ মাজত এটা হীনমন্যতা লৈ আছে, তেওঁলোকে আজিয়ে জানো এটা ব্লগ আৰম্ভ কৰিব নোৱাৰে? পুষ্পাঞ্জলি পাৰে। আৰু যদি মই তাৰে মাজত আৰু এটা কথা কওঁ, মোৰ মানে মনলৈ আহি আছে, মানে আমি মানে মোৰ টাইম লাইনটো গল্প পাঠ, কবিতা পাঠ, প্ৰবন্ধ পাঠেৰে ভৰি আছে, নিজৰ টাইম লাইনত দি আছে। কিন্তু আমি সেইখিনিকে ব্লগটো অকল আজিকালি লিখা মেলাতে সীমাবদ্ধ হৈ থকা নাই, ব্লগটো আজিকালি প্ৰজন্মতে গৈছে, বা মানুহে ফেচবুক মানে ফেচবুক পেজ বা ইনষ্টাগ্ৰাম, তাত সেইটোও মানুহে ব্লগিঙৰ কাৰণে ব্যৱহাৰ কৰি আহিছে। যদি এই যে গল্প পাঠ কৰিলা, এই গল্প পাঠত তোমাৰ দিলা যিখিনি সময় দিলা, সেই গল্প পাঠখিনি যদি ফেচবুক পেজত শ্বেয়াৰ কৰা, নিজৰ প্ৰফাইলত নিদি পেলাই, নিজৰ প্ৰফাইলত ফেচবুক পেজৰ লিংকটো দি দিব পাৰি, কিন্তু এই যে ফেচবুক পেজত ভিডিঅ'টো দিলা, এটা সময়ৰ পিছত কি হয়, তুমি সেইটো জানা নাজানে, মই নাজানো, বহুতেই নাজানে, ইউটিউবৰ নিচিনা ফেচবুকৰ ভিডিঅ'ৰ পৰাও পইচা ইনকাম কৰিব পাৰি। এইটো নতুনকে আহিছে, তোমাৰ কেনেকুৱা 10,000 মানুহে ফলো কৰিব লাগে পেজটো। আমাৰ যিমানবিলাক অসমীয়া পেজ আছে, চবতে আমি কোৱালিটি কণ্টেণ্টটো আমি খুব কম দেখা পাওঁ। হয়তো কোনোবাই মিম শ্বেয়াৰ কৰিছে, বা কোনোবাই চিৰিয়েল বিলাকৰ ক্লিপ দিছে, গতিকে সেই ফেচবুক পেজবিলাক তেনেকেই চলি আছে, কোৱালিটি কণ্টেণ্ট আমি অকল যে গল্প দিব পাৰি সেনেকুৱা নহয়। ধৰি লোৱা তুমি চিলাই কৰি ভাল পোৱা, তুমি চিলাইৰে দিয়া, তুমি এম্ব্ৰইডাৰী কৰি ভাল পোৱা, এম্ব্ৰইডাৰী কথাখিনিকেই লিখা পেজত, বা এম্ব্ৰইডাৰী কৰিয়ে দেখো তেনেকে কৰিব পাৰি, ঊল গোঁঠা, অকল যে আমি ৰন্ধন প্ৰকৰণৰ লগতে ফেচবুক পেজটো হ'ব লাগিব সেইটো কথা তেনে কেতিয়াও নহয়। মই এনেকৈ বহুত ব্লগাৰক চিনি পাওঁ, হৈছে সাধাৰণ নিটিঙৰ ব্লগ আছে, মাহত 1,00,000 ইনকাম কৰে, মাহত 1,00,000 ইনকাম কৰে, অকল কেনেকে চিলাই কেইটা কৰি শিকাব লাগে, মই বেজিত সূতা ভৰাবও নাজানো, আৰু মানুহে সেইফালে চিলাই কৰি 1,00,000 ইনকাম কৰে কথা। গতিকে ইণ্টাৰনেটটো এতিয়া লকডাউনত আমি ওলাই যাব পৰা নাই, আমাৰ বহুতৰে বিজনেছ বিলাক মানে বন্ধ হৈ যাব, পাৰ্লাৰ বিলাক বিশেষকৈ আমাৰ ছোৱালীৰ পাৰ্লাৰটো এটা খুব লাভজনক ব্যৱসায়, মানে নহয় আমি বহুতে বহুতৰ পাৰ্লাৰ আছে, তেনেকে সংস্থাপনা দিছে সেই মহিলা সেই যুৱতীখিনি। এতিয়া কি হৈছে, আমি লকডাউন খুলিলেও যেতিয়ালৈকে কৰোণা নেযায় তেওঁলোকৰ ভৱিষ্যত আন্ধাৰ, তেওঁলোকে নাজানে যে তেওঁলোকে নেক্সট কি কৰিব, কাৰণ কি হয় ট্ৰেডিং কৰা, তোমাৰ মুখখন বহুত ওচৰলৈ আহে ন, মানুহে নাহিব পাৰে ট্ৰেডিং কৰিব।
কৰিবলৈ বা তেনেকে ফেচিয়েল কৰিবলৈ, তেওঁলোকৰ সেই স্কিনটো কি কৰিব, তেওঁলোকে কেনেকে ফেচিয়েল কৰিব পাৰি বা ঘৰত কেনেকে সৌন্দৰ্য চৰ্চা কৰিব পাৰি তাৰ ওপৰতে ভিডিঅ' কৰিব পাৰে। মুখখন দেখুৱাব নালাগে, যদি কেমেৰাৰ আগত ওলাবলৈ লাজ লাগিছে মুখখন নেদেখুৱাকে তেনেকেও পাৰি, মানে হাতকেইখন দেখুৱালে বা বহুত এনেকুৱা ভিডিঅ' ন য'ত মানুহৰ মুখখন নোলায়, হাতখন ওলায় বা হেতাখন ওলাই থাকে, তেনেকে চিলাইও তেনেকে কৰিব পাৰি, এম্ব্ৰইডাৰী কৰিব পাৰি, গাৰ্ডেনিঙৰ পাৰি, আনকি ল'ৰা ছোৱালীক পঢ়োৱা ভিডিঅ' কৰিব পাৰি। মই নতুনকে মানুহ এজনী তেওঁ ইউটিউবত শিকায়, আমাৰ অসমীয়া ছোৱালী, ছোৱালীজনীক মানে ৰঙৰ ধাৰণা দি আছে, ইমান ধুনীয়াকে তেওঁ শিকায় নহয়, টাইনি টট তেনেকুৱা আছিলে, মই নামটো পাহৰি থাকিলো, তেনেকুৱা কৰিব পাৰে। আমাৰ ওপৰে কিবা নহয় কিবা এটা স্কিল আছে, গতিকে এই লকডাউনত আপুনি লিখা মেলা কৰিয়ে হওক বা ভিডিঅ' ব্লগিং কৰিয়ে হওক, কিবা এটা কৰক, নিজৰ এটা আইডেণ্টিটি ক্ৰিয়েট কৰক। আজি পইচা নাহিব পাৰে, ছমাহ পিছত আহিব, সেইটো মই গ্যারান্টি দিব পাৰো। যদি আজি মই 10টা ভিডিঅ' দিছো, কাইলৈ মই মোৰ মন নাই, কৰিবলৈ অহা নাই, সময় নাই, এলাহ লাগিছে, কোনেও নাচায়, প্ৰমোশ্যন প্ৰমোট কৰি ল'ব লাগিব, মানুহক দেখুৱাব লাগিব, মানুহ বহুত এলেহুৱা জানানে, লিংকটো ক্লিক, তেওঁলোকক সেইটো বস্তু ফেচবুক পেজটোত মোৰ যিটো একাউণ্ট 5000 বন্ধুৰ লগতে প্ৰায় 16000 ফলোৱাৰ আছে, কিন্তু হাঁহি উঠে যেতিয়া ইউটিউবৰ এটা লিংক দিওঁ তেতিয়া 12 জন, খুব বেছি 40 জন, 50 জনে লাইক বা এইটো কৰে, আৰু কমেণ্ট খুব বেছি 2 বা 3টা মানুহে নকৰে। কিন্তু কথাটো যে সেইকাৰণে মই বন্ধটো কৰিব নোৱাৰো, মোৰ এইখিনি সময়ত এইটো মন গৈছে আৰু মই ভাবিছো যে এইটো সঁচাকে এটা সদৰ্থক কাম মই কৰি আছো, আৰু মই একেৰাহে কৰি আছো, মই কিমানে কি কৰিছে সেইটো চাবলৈ মোৰ ইমান আহৰি নাই, মই মোৰ ফেচবুকত শ্বেয়াৰ কৰিছো, কোনোবাই চাইছে, উপকৃত হৈছে, মেছেজ কৰিছে, বিষয়ৰ প্ৰশ্ন সুধিছে যে এইটো বিষয়ে বাইদেউ কথা পাতিবচোন, জানিবলৈ মন গৈছে, মোৰ কাৰণে সেইটো বহুত ডাঙৰ কথা আৰু মই সুখী হৈছো, আৰু মই জানো এই কামটো মই কৰি থাকিম আজি ইমান দিনে, এই দৃঢ়তাটো আছে কাৰণে হয়তো কৰি থাকিব পাৰিছো। কিন্তু মানুহৰ মাজত ঠিকেই কৈছা তুমি, এইখিনি ইমান হয়তো কেতিয়াবা হাৰি যায়, মানুহ ইচ্ছা নকৰে, কিন্তু আজি তোমাৰ কথাখিনিৰ জৰিয়তে মানুহে অলপ হ'লেও ভাবক, বৰ জৰুৰী। আৰু আৰু এটা কথা, যদি আপোনালোকে এনেকে ভাবিছে পুষ্পাঞ্জলি, মই যিমান দূৰ জানো অতি বন্ধুত্ব সুলভ মনোভাৱৰ মানুহ, গতিকে নিশ্চয় সহায় কৰিব, কথা পাতক, মোৰ ইউটিউবত ভিডিঅ' আছে, একদম ষ্টেপ বাই ষ্টেপ ক'ত ক্লিক কৰি কেনেকে খুলিব লাগে, মই ভিডিঅ' কৰি আপোনালোকে চালেই বুজি পাব কেনেকে ব্লগ এটা আৰম্ভ কৰিব পাৰি। আৰু কেতিয়াবা কি হয়, মোৰ মই ল'ৰাৰ মাক মোৰ সময় কেতিয়াবা কমি যায়, সেইকাৰণে ভিডিঅ' এটা কেনেকে আনকি ব্লগটোৰ হেডলাইন কেনেকে লিখিব, ব্লগটোৰ টাইটেল কেনেকে ক'ত ক'ত কিৱৰ্ডছ দিব, মানুহে কিৱৰ্ডছ মানে আমি গুগলত যিটো টাৰ্ম চাৰ্চ কৰো সেইটো ক'ত ক'ত পুট কৰিব, মই সিমানখিনিলৈকে কৰি থৈ দিছো, মাত্ৰ পিছদিনা চাই আছো আৰম্ভ কৰো, কোনোবাই শ্বেয়াৰ কৰা নাই মোক দিয়ক, মই শ্বেয়াৰ কৰি দিম, মানে কৰক। আৰু এতিয়া যিটো পৰিস্থিতি আমাৰ আহি আছে, লকডাউন কেতিয়া কৰোণা কেতিয়া যাব আমি তাকো নাজানো, গতিকে এটা অল্টাৰনেট কেৰিয়াৰ এটা ভাবিবৰ সময় আমাৰ আহি পৰিছে। চব মানুহৰে এটা স্কিল থাকে, আপুনি গছপুলি ৰুৱে, আপুনি গছপুলিকে ৰুৱক, মই মোৰ ডিটাইন লিখা পেজটো যিটো আমাৰ, তুমি বিশ্বাস নকৰিব, গছপুলি ৰোৱা ভিডিঅ'টো 20,000 মানুহে চাইছে, সাধাৰণ 1 মিনিটৰ ভিডিঅ' 20,000 মানুহ, মানে সেইটো কণ্টেণ্ট নাই কাৰণে চাইছে, কৰক কৰক, মাত্ৰ নিজক সময় দিয়ক আৰু নিজক ভাল লগা কাম তেনেকেই কৰক। বহুত ভাল লাগিল পুষ্পাঞ্জলি, আৰু বহুত কথা আচলতে পাতিবলৈ ৰৈ গৈছে, আমি আকৌ লগ পাম, মই তোমাক কৈছিলোৱেই যে আমি মাজে মাজে লগ পাম, কথা পাতিম, আৰু অন্ততঃ কোনোবা কেইগৰাকীমান মানুহৰ মনতো যদি এই ভাৱটো আহে এইটো ভিডিঅ' চোৱাৰ পিছত যে ময়ো পাৰিম, আমি সফল নহয় জানো, একদম একদম হয়, মই কৈছো মই আছে, যিকোনো ব্লগিং প্ৰব্লেম মোক মেছেজ কৰিলেই হ'ল, মই সদায় সহায় কৰিবলৈ সাজু হৈ আছো।
বহুত বহুত দরকারি কথাই আজি আমি পাতিছো বুলি ভাবিছো আৰু যিসকলে চাই উপকৃত হব বুলিয়ে ভাবিছো আৰু মই চেষ্টা কৰিম আপোনালোকৰ মাজলৈ এনেকুৱা ধৰণৰ কথাবোৰ আনিবৰ কাৰণে কাৰণ সদৰ্থকতাৰ মাজতে অহৰহ থাকো আৰু মই বিশ্বাস কৰোঁ যে আমি পাৰোঁ আমি ইচ্ছা কৰিলে কাম কৰিব পাৰোঁ আজি পুষ্পাঞ্জলিয়ে কৰি দেখুৱাইছে পুষ্পাঞ্জলি ভালে থাকা আকৌ লগ পাম আজিৰ অনুষ্ঠান আমি ইমানতে সামৰিব লাগিব আশা কৰোঁ অনুষ্ঠানটো চাই আপোনালোক উপকৃত হ'ব আৰু যদিহে ভাবে যদি আপোনাৰ মনে কয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ যদি কিবা পৰামৰ্শ থাকে আপোনালোকৰ কিবা জানিবলগীয়া থাকে বিনা দ্বিধাই আমাক জনাব ধন্যবাদ আজিলৈ ধন্যবাদ